হ্যালো এডুকেয়ার এডুকেট ফর ইউ চেনল আপনার পুনর্বার স্বাগতম জানাইছো আজি মই পুনৰ আসাম পুলিশত প্রিভিয়াস ইয়ারত যে কুয়েশন আসছিল মেথসর ঠিক টাইপৰ কেইটামান কেটামান মেথসর লৈ লিছু আশা কৰো ভিডিওটো চাই ভাল পাব আৰু যদি ভিডিওটো চাই ভাল পায় চ্যানেলটা সাবস্ক্রাইব কৰি দিব ভিডিওটা শেখালকে চাব কাৰণ বেছি কুয়েশন দিয়া নেই মই চারটা পাঁচ পাঁচটামান দি দিছো আৰু ভালকৈ বুজাবলৈ চেষ্টা কৰিছো তো ভিডিওটা লাইক করব শেয়ার করবেন চ্যানেলটা সাবস্ক্রাইব কৰি দিব আহকসেন ভিডিওটা আৰম্ভ করুন তো আজি প্রথম কুয়েশনটা হয়েছে এখন দোকানত এটা টিভির মূল্যত ৰেহাই দিয়া আসলে এনে ধরনের ফিফটি প্সেন্ট এন্ড ফিফটি প্সেট সর্বমুঠ কি শতাংশ দিয়া আসলে তো ইয়ার কাৰণে আমি এটা একটা ব্যৱহাৰ কৰিব করবো বা আমি যদি আইডিয়া থাকে কিছু নিজের বা। অ'ন ক্ৰিয়েটিভ আইডিয়া কিছুমানতো অংক মেটছবিলাক হৈ যায় তো মই সূত্ৰটোতে দিবলৈ চেষ্টা কৰিছোঁ তো ইয়াৰ কাৰণে এটা সূত্ৰ আছে এ প্লাছ বি মাইনাছ এ বি ডিভাইডেড বাই হাণ্ড্ৰেড এইটো সূত্ৰত কৰিলে আমি মানে যিটো পাৰ্চেণ্টেজ হ'ব এটা পাৰ্চেণ্টেজত আমি এন্সাৰটো পাম তো প্ৰথমতে কি দিছে ফিফটি পাৰ্চেণ্ট ৰেহাই দিছে তাৰপিছত আকৌ ফিফটি পাৰ্চেণ্ট দিছে ত' ফিফটি ইন্টু ফিফটি ডিভাইডেড বাই হাণ্ড্ৰেড ত' আমি এইখিনিকে আমি ওপৰত কৰিছোঁ ওপৰলৈ লৈ গৈছোঁ ত' ফিফটি প্লাছ ফিফটি হাণ্ড্ৰেড হৈ গ'ল মাইনাছ পঁচিছশ ডিভাইড বাই হান্ড্রেড আমি তলরখান মছি লইস্তর মু হব এই আমি যদি সিমপ্লিফাই করব যাও টোটালত হান্ড্রেড হবো আর ওপর টেন থাউজেন্ড হব টেন থাউজেন্ড মাইনাস টুয়েন্টি ফাইভ ওভারঅল পার্সেন্টেজটা তো থাকি তো টোটাল হব 7500 থাউজেন্ড ফাইভ হান্ড্রেড বাই নিশ্চয় পাইছে তো কি হব আমি যদি শূন্য দুটা কেউ ত' চেভেণ্টি ফাইভ পাৰ্চেণ্ট যিহেতু আমি প্ৰথমতে কৰোঁতে ফিফটি প্লাছ ফিফটি দিছিলোঁ পাৰ্চেণ্টটো দিয়া নাছিলোঁ তো সেইটো এন্সাৰটো এনেকৈ ওলাই গ'ল পাৰ্চেণ্টটো দিলে আমাৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ওলাই গ'ল বুজিব পাৰিছে নিশ্চয় ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ত' ইয়াৰ শুদ্ধৰ উত্তৰটো কি হ'ল চি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ত' সূত্ৰটো কি হ'ল আপোনালোকে এবাৰ মনত ৰাখিব আকৌ এবাৰ কৈ দিছোঁ মই এ বি ডিভাইডেড বাই হাণ্ড্ৰেড এইটো হৈছে এনেকৈ যদি দুটা তিনিটা মাল্টিপল পাৰ্চেণ্টেজ দিয়া থাকে তো এনেকৈ উলিয়াব আপোনালোকে ত' নেক্সটটোলৈ আগবাঢ়িছোঁ এ আৰু বি এ একেলগে এটা কাম কৰে আঠ দিনত এ যদি অকলে কামটো বাৰ দিনত কৰে তেনেহ'লে বি এ কামটো অকলে কিমান দিনত কৰিব পাৰিব ত' সহজে হয় এই কুৱেশ্যনটো মই আগৰ ভিডিঅ'টো দি দিছোঁ এনেকুৱা কুৱেশ্যন এটা অকণমান বেলেগ ধৰণৰ হয় এইবাৰ আজি নতুন কুৱেশ্যন এটা দিবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকৰ নতুন কিবা এটা শিকিব পাৰে তো ইয়াৰ কাৰণে আমি কৰিব লাগিব এ প্লাছ পি কিমান দিনত কৰে আঠ দিনত ইয়াক আমি লখাগুৰ সহায়ত কৰিম আৰু এ কামটো কিমান দিনত কৰে বাৰ দিনত ত' আমি ইয়াৰ দুটাৰে লখাগু টুৱেণ্টি ফ'ৰ হয় ত' এতিয়া কিমান হ'ব ত' এ আৰু বিয়ে এদিনত কিমান কৰে তিনিটা কাম কৰে আৰু এ কিমান কাম কৰে বাৰৰে চৌব্বিছত ডিভাইড কৰি দিলে দুটা কাম ত' এ দুটা কাম কৰে এদিনত আৰু এ প্লাছ বি এ তিনিটা কৰে ত' যদি এ এ আৰু বিৰ পৰা যদি এৰ কামটো বাদ দিয়া যায় তেতিয়াহ'লে কিমান থাকিব বি এ কিমান কৰে এদিনত কাম এটা কাম কৰে তো বি এ যদি এদিনত এটা কাম কৰে আমি যদি এই লহাগুটোক ট'টেল কাম ধৰোঁ ট'টেল কাম ধৰিলে কিমান হ'ব টুৱেণ্টি ফ'ৰ ডিভাইড বাই ওৱান ইজিকেল টু টুৱেণ্টি ফ'ৰ ডেইজ বুজিব পাৰিছে নিশ্চয় মই আকৌ এবাৰ কৈ দিছোঁ এইখিনি মুচি লৈছোঁ আমাক কি কৈছে এ আৰু বি এ কৰে এ আৰু বি এ কৰে আঠ দিনত এ প্লাছ মই আকৌ এবাৰ কৰি দিছোঁ এ প্লাছ বি এ কৰে আঠ দিনত আৰু অকল এ কৰে বাৰ দিনত ত' আমি ইয়াৰ লখাগো ল'লোঁ আঠ আৰু বাৰ লখাগো চৌব্বিছ হয় ত' এতিয়া কি ওলাব আঠেৰে যদি চৌব্বিছক ডিভাইডেড কৰোঁ মানে এদিনত এ আৰু বি এ কৰে তিনিটা কাম আৰু এ কৰে এদিনত দুটা কাম ত' ট'টেল কাম হৈছে চৌব্বিছটা যদি দুয়োজনে কৰে এই আমাক তিনি আৰু দুই প্লাছ কৰি ডিভাইড কৰি দিলে হ'ব চৰি ত' এতিয়া আমি যদি বি কামটো উলিয়াব যাওঁ এ কৰে দুটা কাম এ প্লাছ বি এ কৰে তিনিটা কাম ত' বি এ অকলে কেইটা কাম কৰিব এটা কাম তো এটা সময় লাগিব চৌব্বিশ দিন যেহেতু চব্বিশটা যেহেতু টোটেল কাম বিয়েদিন এটাহে কাম করে তো চব্বিশ দিন লাগিব এনসার হয়েছে চৌব্বিশ দিন বুঝিও পিস নয় যদি ভিডিওটা ভাল পাইছে চ্যানেলটা সাবস্ক্রাইব কৰি দিব আর ভিডিওটি লাইক কৰি দিব তো নেক্সট কুয়েশনটা আগবাড়ি হরি মাহিলি দরমহা প্রথমে টেন টেন প্সেন্ট বাঢ়িল আৰু পিছত টেন পার্ট কমিল তো দরমহা কি কম বা বেছি হল আমি যদি এইটো ছিম্পুল এনেকৈ কৰিব যাওঁ আমি এই সূত্ৰটো এ প্লাছ বি এইটো সূত্ৰটো কৰিব পাৰোঁ এইটো যিহেতু প্ৰথমতে বাঢ়িছে নেক্সট কমিছে তো সেইটো আমি সূত্ৰটো হ'ব এ মাইনাছ বি মাইনাছ এ বি ডিভাইড বাই হাণ্ড্ৰেড এনেকৈ কৰিলেও আমাৰ এন্সাৰটো ওলাব গতিকে মইতো এবাৰ সূত্ৰটো আপোনালোকে শিকাই দিলোঁ গতিকে এইটো আপোনালোকে কৰি চাব আৰু এতিয়া মই নতুন নতুনকৈ কৰি দিছোঁ চিম্পুল চিম্পুলকৈ ত' আমি যদি চিম্পুলকৈ কৰিব যাওঁ আমি যদি ধৰি লওঁ প্ৰথমতে দৰমহা আছিলে এশ টকা ত' টেন পাৰ্চেণ্ট বাঢ়িলে টেন পাৰ্চেণ্ট বাঢ়িলে এশ টেন পাৰ্চেণ্ট কিমান হ'ব দহ টকা ত' ট'টেল দৰমহা কিমান হৈ গ'ল এশ দহ টকা এতিয়া কি কৈছে পিছত আকৌ টেন পাৰ্চেণ্ট কমাল টেন পাৰ্চেণ্ট কমাব মানে এশ দহৰ আমি যদি আকৌ টেন পাৰ্চেণ্ট উলিয়াওঁ তো কিমান হ'ব ইলেভেন ৰুপিজ মানে এতিয়া কি হ'ল ট'টেল অ'ভাৰঅল যদি চাব যাওঁ প্ৰথমতে যিহেতু এশ টকা আছিল তো দহ টকা বাঢ়িলে এশ দহ টকা হ'ল আকৌ তাৰপৰা যদি আমি ইলেভেন পাৰ্চেণ্ট কমাওঁ তো ইলেভেন টেন পাৰ্চেণ্ট কমাওঁ তো এঘাৰ টকা কমি গ'ল তো কিমান হ'ব নাইণ্টি নাইন ত' অ'ভাৰঅল কিমান কমিলে এক টকা কমিলে আৰু কিমানত কমিলে এশ টকাত কমিলে ত' ডিভাইডেড বাই হাণ্ড্ৰেড ইনটো হাণ্ড্ৰেড ত' পাৰ্চেণ্ট কিমান হ'ব এতিয়া ওৱান পাৰ্চেণ্ট ত' ইয়াৰ উত্তৰটো হ'ল ওৱান পাৰ্চেণ্ট কমিলে বুজিব পাৰিছে নিশ্চয় মোৰ কৰি দিয়াত অকণমান ঠাইখিনিৰ অভাৱ হৈছে তো এনেকৈ অলপ মানে লেপা থেপা হৈ গৈছে তো বুজিব পাৰিছে প্ৰথমতে এশ টকাত দহ টকা বাঢ়িলে এশ দহ টকা হ'ল নেক্সট আকৌ টেন পাৰ্চেণ্ট কমিলে এঘাৰ টকা কমি গ'ল তো এশ টকাত কিমান কমিলে অভাৰ অল এক টকা কমিলে মানে ওৱান পাৰ্চেণ্ট কমিলে ত' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো দিয়া আছে এটা বস্তুৰ বেচা দাম বাৰ হাজাৰ টকা আৰু লাভৰ শতাংশ বিছ শতাংশ হ'লে কিনে দাম কিমান ইয়াতে আমাক লাভৰ পিছত যিটো বেচা দাম হৈছে সেইটো হৈছে বাৰ হাজাৰ টকা দিয়া আছে তো আমি কৰিবলৈ চেষ্টা কৰিম এতিয়া মেথছটো ত' যিহেতু এশ টকাৰ বস্তুটো কিমানত বিক্ৰী কৰে এশ বিছ টকাত আমাক এই এশ বিছৰ ভেলুটো দিয়া আছে বাৰ হাজাৰ দিয়া আছে তো আমাক সুধিছে কিনা দাম কিমান ত' ইয়াৰ কাৰণে আমি কি কৰিব লাগিব বাৰ হাজাৰৰ লগত আমি হাণ্ড্ৰেডৰ মানে এই কিনা দাম হৈছে হাণ্ড্ৰেড ত' হাণ্ড্ৰেডৰ ভেলুটো উলিয়াব লাগিব তো আমি ইয়াক এশ বিছেৰে ডিভাইড কৰিব লাগিব মানে এইটো হৈছে আমাৰ মেথড ক্ৰছ মেথড ত' আমি যদি কাটি দিওঁ বাৰৰে এশ ইণ্টু এশটো কিনা দাম কিমান হ'ব টেন থাউজেণ্ড বুজিব পাৰিছে নিশ্চয় মই আকৌ এবাৰ বুজাই দিবলৈ চেষ্টা কৰিছোঁ বস্তুটোৰ বেচা দাম দিয়া আছে আমাক বাৰ হাজাৰ আৰু লাভৰ শতাংশ তাতে কিমান হৈছে টুৱেণ্টি পাৰ্চেণ্ট ত' বস্তুটো কিনা দাম কিমান সুধিছে তো যদি এশ টকা কিনা দাম হয় এশ বিছ টকাত বিক্ৰী কৰিছে তো আমি এতিয়া কিনা দাম কিমান নাজানো তো বেচা দামটো আমি জানো নিশ্চয় তো এইসে বারো হাজার তো আমি এই আমি ক্রস মেথডত করেছো এনেক তো ক্রস মেথড করলে আমার হান্ড্রেডর ভ্যালু তো লাগে তো আমি ওয়ান টুয়েণি ডিভাইড করে দিছো আমার হান্ড্রেড গৈছে টেন